দিবা। দিবা ঘাত মনৰ মাধুৰী ৰাখি শৰীৰৰ শোভাসু কুমাৰ। দেৱতাক দেৱতাৰ নুগুচে পিয়া খাই অভাগিনী প্ৰেমেৰে আমাৰ। দেৱতাক লাগে তেজ, ৰঙা তেজ লাগে মাতু মানুহৰ আহত হিয়াৰ। তুমি তাক প্ৰেম দিবা, চৰণত কান্দে যাৰ প্ৰেমাঞ্জলি ৰম্ভামে নকাৰ। নন্দনৰ পাৰিজাতে মায়াপী হাতেৰে গথা মন্দাৰৰ মোহন মালাই যাক কামুৱাই তাক দিবা ধৰণীৰ ফুল। পুৱা ফুলি গধূলি শুকাই বিলাকী ধনীক দিবা মুখৰ গৰাহকাৰী চোৰাটোৰ টিং বিখাৰীৰ। লুইটক দিবা তুমি বিয়াহৰ পানী টুপি ত্ৰিঘাটোৰ পাৰৰ বালিৰ। মাটির সন্তান আমি, মাটির পুকুট ফুলা কাঁইটিয়া ফুলর সুখমা। আমার কারণে সখী, আমার কারণে কান্দে গাভরুর উঠর লালিমা। হিয়া দিয়া আমার ধেমালি মাথু, বগা হিয়া মানুষের নিজস্ব গৌরব। বিরহর চকু পানি, মরতর মন্দাকিনি, প্রেমটার মন্দার সৌরভ। সংশয়ৰ ধুমুহাত নাচিছে আমাৰ নাও বেদনাৰ মহাসাগৰত। আমাৰ দুখৰ তুমি নলবানে ভাগ পাৰো, ৰং চাই থাকিবা পাৰত। ভুল ভুল হিংসামত্ত দেৱতাৰ ঈৰ্ষাৰ বেদীত আমি বলি যে মাথোঁ। আদিম যুগৰ সেই শংকাটোৰ মানুহৰ অন্তৰৰ ভয়ৰ স্পন্দন। সৃষ্টিৰ দিনৰে পৰা নিয়তির সতে হেরা মানুহর সংগ্রাম অক্ষয়, আমি তারই স্মৃতি স্তম্ভ, ওরাম মানুহর বীর্য আর নিয়তির জয়।